রবি মেজ বা শীতকালত করা মাকই খেতি শীতকালত করা খেতির ভিতরতে মাকই খেতি এবিধ অন্যতম খেতি এই মাকই খেতি প্রায় সকল ধরনের মাটিত করব যদিও পানি জমা নোহা বালি চহিয়া স্যালুম মাটি এই বাবে ভাল মাতিডরা ভালদরে দিয়ে তিনি চারিবার হাল বাই মইদি। মিহি করি সমান করিব লাগে রবি মেজ বা শীতকালত করা মাকই সিঁচিবর্তে সেপ্টেম্বর মাহর পৰা অক্টোবর মাহর মাজভাগে উপযুক্ত সময় এক বিঘা বাবে তিন কেজি বীজর প্রয়োজন মাকই কেপ্টান বা কার্বেন্ডাজিমে শোধন করে লব লাগে ইয়ার বাবে ক্যাপ্টান তিন গ্রাম এক কেজি সিডত মিহলি করব লাগে বা কার্বেন্ডাজিম দুই গ্রাম এক কেজি সিডত মিহলি করব লাগে অৱশ্যে কিছুমান ক্ষেত্ৰত বীজ কিনাৰে সময়তে বীজ কিনি শোধন কৰি দিয়া থাকে মাকৈ খেতি লাইন চুইং বা শাৰী শাৰীকৈ কৰিলে দুটা শাৰীৰ মাজৰ দূৰত্ব ষাঠি চেণ্টিমিটাৰ আৰু দুটা গছৰ মাজৰ দূৰত্ব পঁচিছ চেণ্টিমিটাৰ হ'ব লাগে যাতে এক বিঘা মাটিত মুঠ আঠ হাজাৰৰ পৰা আঠ হাজাৰ ছশ সাতষষ্ঠিটা গছ হয় বীজ সচরাচর তিনিস সেন্টিমিটার মাতির তলত দিয়া হয় মাকই খেতি করবার এক বিঘা মাতিত এফওয়াইম বা পচন সার ছয় কুইন্টাল শর্ট ডিউরেশন ভেটিরভাবে ইউরিয়া ওঠের কেজি আর লং ডিউরেশন ভেটির ইউরিয়া চব্বিশ কেজি এসএসপি তেত্রিশ কেজি এমও পি আট কেজির আবশ্যক ইয়ারে গোটেইখিনি এস এস পি আর এমও পি আর আধা ইউরিয়া বীজ সিঁচার আগতে ফারত দিব লাগে বাকি আধা ইউরিয়া গজালি ওলবার ত্রিশ দিন পিছত টপ ড্রেস লাগে যদি জলসিঞ্চন ব্যবস্থা থাকে হলে ইউরিয়া তো ইউরিয়াখিন দিব লাগে প্রথমবার বীজ সিঁচার আগত দ্বিতীয়বার গজালি ওলবার ত্রিশ দিন পিছত অর্থাৎ নি হাইট স্টেজত। তৃতীয়বার সিল্কিং স্টেজত বা বগা চুলিৰ নিচিনা আহ ওলোৱা সময়ত আৱশ্যক অনুসৰি কোদাল বা উইডাৰেৰে বনবাত নিৰাই দিব লাগে মাকৈ খেতিত পানী দিয়াৰ মুখ্য তিনিটা সময় হ'ল প্ৰথমে যেতিয়া মাকৈৰ প্ৰচুৰ শ্ৰী বৃদ্ধি হয় দ্বিতীয়তে যেতিয়া মাকৈ অহা আৰম্ভ হয় আৰু তৃতীয়তে যেতিয়া মাকৈৰ গুটি লগা আৰম্ভ হয় এই তিনিটা সময়ত পানীৰ নাটনি হ'ব দিব নালাগে ভেৰাইটি অনুসৰি পানী দিয়াৰ সময়বোৰ এনেধৰণৰ শ্বৰ্ট ডিউৰেশ্যন ভেৰাইটিৰ বাবে বীজ সিঁচাৰ পঁয়ত্ৰিছ দিনৰ পৰা চল্লিছ দিন পিছত এবাৰ পঁচপন্ন দিনৰ পৰা ষাঠি দিন পিছত আকৌ এবাৰ আৰু পঁচাশীৰ পৰা পঁচানব্বৈ দিনৰ পিছত আকৌ এবাৰ পানী দিয়া হয় মিডিয়াম ডিউৰেশ্যন ভেৰাইটিৰ বাবে বীজ সিঁচাৰ এশ দিনৰ পৰা এশ পোন্ধৰ দিন পিছত এবাৰ পানী দিলেই হয় লং ডিউৰেশ্যন ভেৰাইটিৰ বাবে বীজ সিঁচাৰ পঞ্চল্লিছৰ পৰা পঞ্চাছ দিন পিছত এবাৰ সত্তৰৰ পৰা পয়সত্তৰ দিন পিছত আকৌ এবাৰ আৰু এশ দহৰ পৰা এশ পোন্ধৰ দিন পিছত আকৌ এবাৰ পানী দিয়া হয় কপ বা মাকৈবোৰ যেতিয়া হালধীয়া পৰে তেতিয়া মাকৈবোৰ চিঙা হয় এইদৰে ভালদৰে মাকৈ খেতি কৰিলে বিঘাই প্ৰতি সচৰাচৰ গঢ়ে ওঠৰ কুইণ্টেল মাকৈ পাওঁ এই কে কে অল এছ কিউ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব